Hello friends, আজিৰ ভিডিঅ'টোত এছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যেটো সিলেবাস আছে কম্পিউটাৰ টেষ্টৰ বাবে তো তাৰ এটা ইম্পৰ্টেন্ট টপিকস আলোচনা কৰিম। টপিকসটো হৈছে MS এক্সেলৰ যেটো ক্যাটেগৰি 3 ৰ কাৰণে আছিল লুকআপ মেথডস। বিভিন্ন ধৰণৰ লুকআপ মেথডস আছে, তাৰ ভিতৰত এটা হৈছে ভি লুকআপ, নেক্সট এটা হৈছে এইচ লুকআপ আৰু এটা হৈছে এক্স লুকআপ। এই তিনিটাৰ আমি আজিৰ ভিডিঅ'টোত ভি লুকআপ সম্পৰ্কে কমপ্লিট ডিটেইলছ আলোচনা কৰিম। আমি প্ৰ্যাকটিক্যালি এই যিখিনি লুকআপ মেথড আছে মেথডখিনলৈ যোৱাৰ আগতে ভি লুকআপ বা লুকআপ মেথডবিলাক কি হয় এই সম্পৰ্কে অকমান থিওৰিখিনি চাই লৈছো, তেতিয়া আপোনালোকৰ প্ৰবলেমবিলাক সলভ কৰাত ইজি হ'ব। এই যেটো লুকআপ মেথড আছে এইটোৰ জৰিয়তে কি কৰা হয়, এক্সেল শীটৰ এটা বুইল্ট ইন ফাংচন হয়। এটা অলৰেডি থকা ফাংচন হয়। তো তাতে যিখিনি ইজ ইকুৱেল টু ভি লুকআপ তেনেকুৱাকৈ যেটো সিনট্যাক্স আছে সেইটো লিখি কেনে এখন টেবুলৰ পৰা এটা সিঙ্গল কলম বা ৰো তাৰ পৰা আমি এটা exact value এটা আমি বাছি উলিয়াব পাৰো। What is VLOOKUP in Excel বুলি ক'লে VLOOKUP stands for, ইয়াৰ ফুল ফৰ্মটো হৈছে vertical lookup. As the name specifies, VLOOKUP is a built-in Excel function that helps you look for a specified value by searching for it vertically across the sheet. ইয়াতে vertically অৰ্থাৎ এনেকুৱাকৈ এই যেটো sheet আছে টেবুলখন আছে টেবুলখনৰ পৰা এটা ভ্যালু বিচাৰি উলিয়ায় আৰু যেটো প্ৰথমতে থাকে হেতুক লুকআপ ভ্যালু বুলি কোৱা হয় আৰু যেটো এফালে আহিব হেতুক ৰিজাল্ট বুলি কোৱা হয়। আৰু ভি লুকআপৰ যেটো ফাংচন হয় এটো এনেকুৱাকৈ লিখে ইজ ইকুৱেল টু লিখি কেনে তাৰ পিছত ভি লুকআপ গোটেইখিনি নিলিখিলে হ'ব এল ভি এল লিখিলে আহি যাব, তাৰ পিছত ট্যাব মাৰিলে সেইখিনি দেখিবলৈ পায়, অৰ্থাৎ অলৰেডি নিজে নিজে টাইপ হৈ যায়। তো সেইখিনি দেখুৱাম কিদৰে হয়। ইয়াৰ পিছতে যেটো লুকআপ ভ্যালু আছে এইটো লুকআপ ভ্যালুটো প্ৰথমটো কয় লুকআপ ভ্যালু যেটো h9 লিখিছো, h ইয়াতে 9 নম্বৰত আছে কাৰণে h9, নেক্সট a6 to f15 অৰ্থাৎ এই যেটো সেল আছে ইয়াৰ পৰা ইয়ালৈকে সিলেক্ট কৰা হৈছে। তো এইখিনি প্ৰ্যাকটিক্যালি চালে আপোনালোকে বুজি পাব। এতিয়া নেক্সট আহিলে ইয়াতে সিনট্যাক্সটো কমপ্লিটলি দেখুৱাইছো। ভি লুকআপৰ সিনট্যাক্সটো এনেকুৱা ধৰণৰ হয়, ভি লুকআপ লিখিব লাগিব, তাৰ পিছত লুকআপ ভ্যালু অৰ্থাৎ যেটো ভ্যালুৰ কাৰণে ইয়াতে কোম্পানী আইডি যেটো 3 দিয়া আছে, কোম্পানী আইডি 3 আছে ইয়াতে, তো এইটোৰ কাৰণে আমি লুকআপ ভ্যালু বুলি কোৱা হয়। নেক্সট এফালে যেটো আহিব এইটো ৰিজাল্ট, এইটো একচুয়ালি আমাক উলিয়াব দিব। তো কোৱেশ্চনটোত এনেকুৱাকৈ থাকিব, সাপোজ ইয়াতে আইডিটো দিয়া থাকিব 3 কাৰণে কোম্পানীৰ কি কোম্পানী হয় সেইটো আমাক ইয়াত উলিয়াব দিব। ইয়াতে কোম্পানীটো উলিয়াব দিব ভি লুকআপ ইউজ কৰি কিনে। ইয়াতে আমি লিখিব লাগিব ইজ ইকুৱেল টু ভি লুকআপ, এইখিনি লিখিব লাগিব এই সিনট্যাক্সটো। তো ইয়াতে যেটো লুকআপ ভ্যালু থাকিব তো 3, তো 3 ৰ এড্ৰেছটো আমি সিলেক্ট কৰিব লাগিব, হিন দেখুৱাম প্ৰ্যাকটিক্যালি। নেক্সট টেবুল এৰে বুলি ক'লে ইয়াৰ পৰা এইখিনি গুটে টেবুল এৰেটো লিখাৰ পিছত ইয়াতে A6 to F15 টেবুল এৰে আছিলে। নেক্সট হৈছে কলম ইন্ডেক্স নাম্বাৰ। এই যেটো কলম ইন্ডেক্স নাম্বাৰ এইটোৱে কি ৰিপ্ৰেজেন্ট কৰে, কলম নাম্বাৰটো ৰিপ্ৰেজেন্ট কৰে 1 2 3 4 5 6 তেনেকুৱাকৈ, অৰ্থাৎ কিমান নম্বৰ কলমত এই ভ্যালুটো আমি বিচাৰিম হেতুকে কলম নাম্বাৰ বুলি কোৱা হয়। ইয়াতে যেহেতু ৰিজাল্টটো আমাৰ 2 নম্বৰ কলমত আছে গতি ইয়াতে 2 এন্টাৰ কৰিম। নেক্সট কমা দিব লাগিব, 2 লিখিব লাগিব, অৰ্থাৎ সেকেন্ড কলমটোত আছে যেহেতু এইকাৰণে কলম ইন্ডেক্স নাম্বাৰটো 2 হ'ব। নেক্সট কমা দি পেলাই ফলছ 0 যদি এক্সাক্ট ভ্যালু হয় মেথছৰ বাবে ফলছ বা 0 লিখিব লাগে, আৰু যদি এপ্ৰক্সিমেট ভ্যালু হয় তেতিয়া হলে ট্ৰু বা 1 লিখিব লাগে। এতিয়া আমি নেক্সট আহিলে এইচ লুকআপ অৰ্থাৎ হৰাইজন্টেল লুকআপ, সেইটো আমি নেক্সট ভিডিঅ'ত আলোচনা কৰিম। ইয়াতে আমি ভাৰ্টিকেল লুকআপৰ এখন টেবুল ক্ৰিয়েট কৰিম। প্ৰথমতে এই টেবুলখন ক্ৰিয়েট কৰি পেলাই এটা ভ্যালু, এটা নহয় কেইবাটাও ভ্যালু আমি ভি লুকআপ ফাংচন ইউজ কৰি পেলাই তাৰ ৰিজাল্টটো উলিয়াই দেখুৱাম। ভিডিঅ'টো ভাল লাগে লাইক কৰিব, আৰু ইয়াৰ পিছত এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক লাভ কৰি থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু ওচৰত থকা বেল বাটনটো দবাই ৰাখিব। এতিয়া আমি ইয়াতে এখন টেবুল ক্ৰিয়েট কৰিছো। তো আপোনালোকে টেবুল কিদৰে ক্ৰিয়েট কৰে এক্সেল শীটত যদি নাজানে তেনেহলে ইয়াৰ আগৰ এটা ভিডিঅ'ত আমি টেবুল এখন ক্ৰিয়েট কৰিছিলো, কিদৰে বৰ্ডাৰ দিব লাগে বা মিডল পইণ্টত আনিব লাগে, কিদৰে প্ৰিন্ট কৰিব লাগে A4 সাইজত, এই গোটেইখিনি আমি ইয়াৰ আগৰ ভিডিঅ' এটাত আলোচনা কৰিছিলো। যদি সেইখিনি নাজানে তেনেহলে ভিডিঅ' লিংকটো ডেসক্ৰিপচনত দিয়া হৈছে, তাত গৈ পেলাই টেবুল ক্ৰিয়েট কৰা লগতে প্ৰিন্ট আউট কিদৰে কৰিব পাৰি সেইখিনি প্ৰসেছ চাই ল'ব। এতিয়া আমি ইয়াতে গোটেইখিনি ভ্যালু পুট কৰি ললো, আইডি, কোম্পানী নেম, তাৰ পিছত প্ৰডাক্ট, টাইপ নেম, ৰেম, প্ৰাইচ, এই গোটেইখিনি আমি এনেকুৱাকৈ এটা টেবুল এখন ক্ৰিয়েট কৰিলো। এতিয়া আমি ইয়াতে ভি লুকআপ ফাংচন ইউজ কৰিম, আৰু ইউজ কৰি পেলাই যিকোনো এটা ভ্যালুৰ কাৰণে আমি তাৰ যেটো লুকআপ অৰ্থাৎ ৰিজাল্টটো আমি বিচাৰি উলিয়াম। ইয়াতে আমি এতিয়া এটা কোম্পানী আইডিৰ কাৰণে কোম্পানীটোৰ যেটো নেম হয় সেই নেমটো আমি ভি লুকআপ ফাংচন ইউজ কৰি উলিয়াব লাগিব। ইয়াতে কোম্পানী আইডি 3 লৈছো, এতিয়া ইয়াতে VL লিখি পেলাই যেটো ট্যাব সুইচ আছে তাত প্ৰেছ কৰি দিব, দিলে ভি লুকআপটো নিজে নিজে আহি যাব। তাৰ পিছত আমাক লুকআপ ভ্যালুটো দিব লাগিব। ইয়াতে লুকআপ ভ্যালু অৰ্থাৎ আমি কিহৰ কাৰণে কোম্পানী নেমটো বিচাৰিম, অৰ্থাৎ কোম্পানী আইডিটো, অৰ্থাৎ কোম্পানী আইডি 3 ৰ কাৰণে আমি লুকআপ ভ্যালু বিচাৰিম
HP আহিব লাগিব আনসাৰটো তো গতিকে আমি লুকআপ ভ্যালুটো এই ৰোটোৰ পৰা আমি সিলেক্ট কৰি দিম 3 টো সিলেক্ট কৰি দিম হৈ গল এতিয়া এইটো আহি গল এতিয়া কমা এটা দিব দিয়াৰ পিছত আমাৰ টেবুল এৰে দিব লাগিব টেবুল এৰেটো হৈছে কি আমি কোৰ পৰা বিচাৰিম ইয়াতে কোম্পানী আইডিৰ পৰা বিচাৰিম কোম্পানী সো আইডিৰ পৰা কোম্পানীলৈকে এইখিনি গোটেই সিলেক্ট কৰি দিব এনেকুৱাকৈ স্ক্ৰল ডাউন কৰি দিব নিজে নিজে আহি যাব এতিয়া আকৌ কমা দিব লাগিব নেক্সট কমা দিয়াৰ পিছত আমাৰ নেক্সট ভ্যালুটো হ'ব টেবুল এৰে হৈ গল এতিয়া কলম ইনডেক্স নাম্বাৰ মানে কি কৈছিলো যেটো কলম নাম্বাৰ হয় অৰ্থাৎ কোম্পানী আইডিৰ পৰা 1 আমি ইউজ কৰিব লাগিব নেক্সট 2 হ'ব ইয়াতে কিয়নো কোম্পানী নামটো 2 ত আছে গতিকে ইয়াৰ পিছত নেক্সট আহিলে আমাৰ এক্সাক্ট ম্যাথছ নে এপ্ৰক্সিমেট ম্যাথছ হয় এক্সাক্ট হলে ফলছ লিখিব নাইবা 0 লিখিব ইয়াৰ পিছত ব্ৰেকেটটো ক্লোজ কৰি দিব আৰু এন্টাৰ প্ৰেছ কৰিব এতিয়া HP আহি গল ঠিক আছে তো কোম্পানী আইডি 3 ৰ কাৰণে কোম্পানী নেমটো হৈছে HP এনেকুৱাকৈ VLOOKUP ফাংচন ইউজ কৰি আমি যিকোনো আইডিৰ কাৰণে তাৰ ভ্যালুটো আমি টেবুলখনৰ পৰা বা এৰেখিনিৰ পৰা বিচাৰি উলিয়াব পাৰো নেক্সট অন্য এটা লৈছো ইয়াতে কোম্পানী আইডি সাপোজ 5 ললো এটা 5 ৰ কাৰণে আমি VLOOKUP ইউজ কৰি কোম্পানী নেমটো উলিয়াম কি দৰে উলিয়াম সেম হয় ইজ ইকুৱেল টু দিব নেক্সট VL লিখি দিলে ইয়াতে VLOOKUP বুলি আহি যাব এটো ট্যাব প্ৰেছ কৰি দিব দিয়াৰ পিছত লুকআপ ভ্যালু অৰ্থাৎ এটো সিলেক্ট কৰি দিব 5 টো সিলেক্ট কৰি দিলো নেক্সট কমা দিব টেবুল এৰেটো হৈছে আপোনাৰ এইখিনি গোটেই সিলেক্ট কৰিব লাগিব প্ৰথম যি দুটা ৰো আছে এই ৰো দুটা সিলেক্ট কৰি দিব এই কলম দুটা সিলেক্ট কৰিব নেক্সট আহি গল কলম ইনডেক্স নাম্বাৰ এটা কোনটো কলম হয় সেকেন্ড কলমতে আছে কোম্পানীটো যদি প্ৰডাক্ট হয় তেতিয়া হলে 3 লিখিব লাগিব ইয়াতে 2 হ'ব এটো দেখম নেক্সট এটা এক্সাম্পলত এতিয়া ট্ৰু অৰ্থাৎ এক্সাক্ট ভ্যালু হলে ফলছ বা 0 লিখি দিব পাৰি ইয়াতে তেতিয়া ফলছ লিখিছিলো এবাৰ ইয়াতে 0 লিখি দিম ঠিক আছে 0 লিখিলে একে বুজায় ফলছে বুজাব নেক্সট ব্ৰেকেটটো ক্লোজ কৰিব এন্টাৰ কৰি দিব এতিয়া আহি গল শেয়াৰ অৰ্থাৎ 5 নাম্বাৰ কোম্পানী আইডিত কোম্পানীটো হৈছে শেয়াৰ কোম্পানী নেক্সট এবাৰ প্ৰডাক্টৰ কাৰণে এটা এক্সট্ৰা কলম ইয়াতে এড কৰি পেলাই আপোনালোকক দেখুৱাইছো তো এইটো কি দৰে আমি উলিয়াম ইয়াতে জাস্ট ইনডেক্স নাম্বাৰটো চেঞ্জ হ'ব 3 হ'ব প্ৰডাক্ট যদি দিও আমি প্ৰডাক্ট যেটো আইডিটো 1 ত 1 হ'ব নেক্সট কোম্পানী নেক্সট প্ৰডাক্ট আছে গতিকে ইয়াতে 3 হ'ব বাকি নে একে থাকিব তো এইটো প্ৰথমতে ফৰমেটটো অকমান চেঞ্জ কৰি লৈছো যিসকলে টেবুল ক্ৰিয়েট কৰিব নাজানে তো লিংক যেটো দিয়া আছে ডেসক্ৰিপচন তাত গৈ পেলাই এইদৰে কালাৰ কিটো চেঞ্জ কৰে নাম্বাৰটো চেঞ্জ কৰি এইদৰে এইখিনি কৰি ললো বৰ্ডাৰ কৰি ললো এতিয়া আমি ইয়াতে 5 নাম্বাৰ আইডি কাৰণে প্ৰডাক্ট নেমটো উলিয়াম তো ইয়াৰ কাৰণে ইজ ইকুৱেল টু লিখিলো VLOOKUP নেক্সট লুকআপ ভ্যালু 5 এটো চুজ কৰি দিলো কমা টেবুল এৰে অৰ্থাৎ এবাৰ আমি তিনিটা চুজ কৰিব লাগিব তাৰ পিছতে কলম ইনডেক্স নাম্বাৰ ইয়াতে 3 হ'ব কিয়নো প্ৰডাক্টটো 3 নম্বৰত আছে আৰু এক্সাক্ট ম্যাথছৰ কাৰণে 0 বা ফলছ লিখি কেনে এন্টাৰ কৰি দিলে সুইফট 3 আহি গল নেক্সট অন্য এটা আইডিৰ কাৰণে আমি এইখিনি কৰি দেখুৱাম সাপোজ আইডি 10 ইজ ইকুৱেল টু VLOOKUP লিখিলো ইয়াৰ পিছত যেটো কোম্পানী হয় গতিকে VLOOKUP 18 টো সিলেক্ট কৰিলো নেক্সট কমা টেবুল এৰে ইয়াতে যেটো কোম্পানী নেমটো সেকেন্ড আছে গতিকে 2 নেক্সট এক্সাক্ট ম্যাথছৰ কাৰণে 0 বা ফলছ সিলেক্ট কৰি পেলাই এন্টাৰ কৰি দিম আহি গল এপল ঠিক আছে এতিয়া ইয়াৰ কাৰণে যদি আমি প্ৰডাক্টটো উলিয়াও ইজ ইকুৱেল টু VLOOKUP নেক্সট লুকআপ ভ্যালু 10 হ'ব অৰ্থাৎ এটি চুজ কৰি দিব লাগিব এড্ৰেছটো নেক্সট আহিলে টেবুল এৰে আমি ইয়াতে তিনিটা চুজ কৰিব লাগিব এইখিনি চুজ কৰাৰ পিছত কলম ইনডেক্স নাম্বাৰ ইয়াতে চাওক 3 নম্বৰত হ'ব কলম ইনডেক্স নাম্বাৰটো সো 3 লিখিব লাগিব নেক্সট কমা দি কেনে এক্সাক্ট ম্যাথছৰ কাৰণে ফলছ নাইবা 0 লিখিব লাগিব আমি ইয়াতে ফলছ দিয়াৰ পৰা সিলেক্ট কৰি দিব পাৰে নাইবা ডাইৰেক্টলি আপুনি 0 টাইপ কৰিব নেক্সট এন্টাৰ কৰি দিলে আপোনাৰ ৰিজাল্টটো আহি যাব অৰ্থাৎ ইয়াতে আহি গল 10 নম্বৰ আইডিৰ প্ৰডাক্টটো হৈছে MacBook ঠিক তেনেকুৱাকৈ যদি আমি টাইপ নেম উলিয়াও তেতিয়া এইফালে সেম প্ৰসেস হয় তেনেকুৱাকৈ আপোনালোকে VLOOKUP ফাংচন ইউজ কৰি পেলাই এখন টেবুলৰ পৰা যিকোনো এটা লুকআপ ভ্যালু যিকোনো এটা ভ্যালুৰ কাৰণে তাৰ এগেইনষ্টত আমি ৰিজাল্টটো উলিয়াব পাৰো ঠিক আছে ভিডিওটো আছিল এইখিনিয়ে VLOOKUP ফাংচনৰ বিষয়ে গোটেইখিনি আপোনালোকক থিওৰিটিক্যালি প্লাস প্ৰ্যাকটিক্যালি দেখুৱালো ভিডিওটো চাই কেনেকুৱা পালে কমেন্ট কৰিব ভাল লাগিলে লাইক কৰিব আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব ধন্যবাদ